উচ্ছেদ চলিব এনেধৰণে এতিয়া যি শিলসাকু যি বিল আছে সেই শিলসাকু বিলত বৃহৎ অভিযান প্ৰশাসনৰ ফালৰ পৰা অব্যাহত আছে আৰু এই যি অভিযান এই অভিযানত প্ৰায় 110 বিঘা ভূমি জি এম ডিয়ে খালি কৰিব ইয়াৰ পূৰ্বেও কেইবাবাৰো ইয়াত উচ্ছেদ অভিযান চলোৱা হৈছিল শিলসাকুৰ বিভিন্ন অঞ্চলত আৰু উপস্থিত হৈছে আৰু তেওঁলোকেও প্ৰতিবাদকাৰীক ইয়াত ৰোধ কৰাৰ কাৰণে তেওঁলোকে যাৱতীয় যি ব্যৱস্থা আৰক্ষীৰ দল ইয়াত তেওঁলোকে নিয়োগ কৰা হৈছে ভিজুৱেলছত দেখিব যে বৃহৎ বৃহৎ এক্সকেভেটৰ বুলডোজাৰ আনি ইয়াত এনেধৰণে এতিয়া যি উচ্ছেদ সেই উচ্ছেদ চলাই আছে প্ৰশাসনৰ লোকে আৰু